আহক আহক প্রজাপতি আর রুদ্র। প্রভু প্রজাপতি, প্রভু আমি এই কল্পর হেকে হও হও। প্রজাপতি, প্রভু আপনি সৃষ্টি করিব পাহরিছে, আৰু আৰু আমি বিষ্ণুৱে পালন কৰিব পাহৰিছো, আৰু ৰুদ্ৰই সংহাৰ কৰিব পাহৰিছে। প্রভু যেনিয়ে দৃষ্টি নিক্ষেপ কৰিছো, তাতেই দেখিছো প্রভু সৃষ্টিকৰ। আমি এই যুগৰ শেষৰ কল্পত ভৰি দিছো। যুগৰ পৰিৱৰ্তনৰ লগে লগে পৃথিৱীত নানা ধৰণৰ অপায় অমংগল আদিয়ে দেখা দিব পাৰে। তাৰে কিবা সূচনা হৈছে নেকি প্ৰভু? কাৰণ যেনিয়ে দৃষ্টি নিক্ষেপ কৰিছো, তেনিয়েই দেখিছো কেৱল অন্ধকাৰ, অন্ধকাৰ, অন্ধকাৰ। প্ৰজাপতি, প্রভু এটা কল্পর শেষ পালো গেল আর এটা কল্পর আরম্ভ হয়। সেই কল্পত যদি ধর্ম স্থিতি লবলৈ সুবিধা পায়, তাৰ ফলতে লাভদায়ক হৈ অনাদৰ অনাবৃষ্টি দূৰ হ'ব পাৰে। কিন্তু তাৰ পৰিৱৰ্তে সেই কল্পত যদি অধৰ্ময় স্থিতি লবলৈ সুবিধা পায়, তাৰ ফলতে ভয়ংকৰ হৈ মহামাৰী কটাকটি মহাপ্ৰলয়ৰ হ'ব সূচনা। কোন তই প্ৰলয়কাৰী দৈত্য? দেহটো সত্য পৰিচয়, নহলে এই ক্ৰোধৰ চক্ৰই তোৰ দেহ খণ্ড খণ্ড কৰিম। কোন তই প্ৰলয়কাৰী দৈত্য? দেহটোৰ সত্য পৰিচয়, নহলে এই মহাকুলেৰে তোৰ মুণ্ডময় কৰিম ছেদন। মহাকাল, মনত পৰিছে, কিন্তু মহাকাল আকস্মিতে আবিৰ্ভাৱ হোৱাৰ কাৰণ কি? মহাকাল, মহাকাল, ইয়াৰ উপায় কি হ'ব? সাগৰৰ মধ্যত তপস্যাৰ যি ৰূপ ধাৰণ কৰিব লাগে তাৰেই অৱতাৰিল। আৰু এটা কথা মনত ৰাখিব, আৰু মই কি কৰিব লাগিব মহাকাল? আপুনিৰ ৰজাৰ ওচৰত গৈ যি অৱতাৰ ধাৰণ কৰিব লাগে তাৰেই ৰূপ ধাৰণ কৰিব। আৰু এটা কথা মনত ৰাখিব, মহাপ্ৰলয়লৈ আৰু বেছি দিন নাই। মোৰ আৰু অন্তিম দিন শেষ হৈছে, মই এতিয়া যাওঁহে। মহাকাল, যোৱা মহাকাল। শুনিলে নহয় প্ৰজাপতি আৰু ৰুদ্ৰ? প্ৰভু এতিয়া দুয়ো নিজ কৰ্তব্যত হোৱাক অগ্ৰসৰ। ভাল প্ৰভু। নিশ্চয় প্ৰভু। এই মহাপ্ৰলয়ৰ মাজত আমি কি অৱতাৰৰ ধাৰণ কৰিম, আমি একেবাৰে ভাবিকে পোৱা নাই।
কৃষ্ণ হরি না রায় না রায় না রায় ও হরি না রায় নারায়ণ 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 খাতি মাধব জানর বান্ধব ভকতির কমিয়া দিয়া ভকতির কমিয়া দিয়া সুখতো দুখতো লও তোমার নাম কৰিবা অধমক দয়া কৰিবা অধমক দয়া হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হে ৰাম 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 নারায়ণ নারায়ণ আজ আমারে পরম সৌভাগ্য ত্রিজগতের পতি নারায়ণকে লভিল দর্শন হে প্রভু কমল লোচন এই অধম নারদরে শত সহস্র কোটি প্রণিপাত করিবা গ্রহণ ওঠা দেবরী প্রভু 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 দেবরী অকলে অকলে গভীর চিন্তাতে মগ্ন দেবরী কি বা চিন্তা কৰিছে আমি জানো তাৰ কিবা সম্ভেদ পাম দেবরী প্ৰভু এক মহা বিপদৰ সন্মুখীন হৈছো আমি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ নাৰায়ণ দেবরী প্ৰভু মহাকালে আবিৰ্ভাৱ হৈ কৈ গৈছে এই কল্প সেই হংস আৰু মহাসাগৰৰ জলধাৰাই সকলোবোৰ ডুবাই পেলাব নাৰায়ণ নাৰায়ণ চাৰিওফালে কেৱল পানীয়ে পানী হ'ব কেৱল পানীয়ে পানী নাৰায়ণ মাত্ৰ প্ৰভু দৈত্য দানৱবোৰ অতিকে ভয়ংকৰ হৈ উঠিব প্ৰভু দেৱৰী এইবিলাক সংসাৰ কৰিবলৈ ৰুদ্ৰনো কিমান সময়ৰ প্ৰয়োজন হ'ব দেৱৰী দুষ্টক দমন আৰু শান্তক পালনটো কৰিবই লাগিব নহয় দেৱৰী প্ৰভু আপুনি কথাষাৰ বৰ পাতলভাৱে লৈছে নাৰায়ণ এবাৰে নিজে ভাবি চাওকচোন
এবাৰ ধ্বংস হৈ যোৱা সৃষ্টি প্ৰভু পুনৰ গঢ়ি দিয়াটো ইমান সহজ নাৰায়ণ অৱশ্যে ঠিকেই প্ৰভু এই মহাপ্ৰলয়ত কোনো ক'তো বাচি থাকিব নোৱাৰিব প্ৰভু বাচি থাকিব দেৱৰীষি থাকিব হয় দেৱৰীষি মহাকালে কৈ গ'ল সপ্তদ্বীপৰ ভিতৰত জম্বুদ্বীপৰ ৰজা সত্যব্ৰত এই মহাপ্ৰলয়ৰ ভিতৰত বাচি থাকিব নাৰায়ণ প্ৰভু নাৰায়ণ জম্বুদ্বীপ ৰজা সত্যবত হয় দেৱৰীষি জম্বুদ্বীপৰ ৰজা সত্যব্ৰত মোৰ প্ৰাণ গোপাল দীনবন্ধু নাৰায়ণ মোৰ প্ৰাণ গোপাল দীনবন্ধু নারায়ণ প্রভু দেৱৰীষি জম্বুদ্বীপ ৰাজা সত্যবত হয় দেৱৰীষি প্ৰভু সত্যবত মহা ধাৰ্মিক ৰজা তেওঁ দ্বাৰাই আপুনি পুনৰ সৃষ্টি ৰক্ষা কৰিব পাৰিব কেনেদৰে দেৱৰীষি দেৱৰীষি ছলনাকাৰী সঁচাই ছলনাত পাৰ্গত বাৰু প্ৰভু দেৱৰীষি সুধিছা যেতিয়া কওঁ শুনা কোৱা এই মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগতেই পৃথিৱীত যিমানবিলাক বয় বস্তু আছে তাক সংগ্ৰহ কৰিবলৈ কওক আৰু জীৱ জন্তুবিলাক যাতে ধ্বংস নহয় তাৰ সৃষ্টি ৰক্ষা কৰিব পাৰিলেই আপুনি পুনৰ সৃষ্টি ৰক্ষা কৰিব পাৰিব দেৱৰীষি প্ৰভু আমিও তাকে পৰিকল্পনা কৰি আছো নাৰায়ণ সময়ত ব্যৱহাৰ কৰি যাব লাগিব দেৱৰীষি প্ৰভু এনেদৰে আমাক ভৱিষ্যতো বুদ্ধি ভৰসা দি যাব নাপাহৰিব নাৰায়ণ নাৰায়ণ এতিয়া প্ৰভু এতিয়া যোৱা তুমি এই বাৰ্তা নৰ সমাজত দিয়াগৈ ভাল প্ৰভু যোৱা পুনশ্চবাৰ তোমাৰ শ্ৰী চৰণত প্ৰণিপাত জনাই দাসেবে মাগিছো বিদায় চক্ৰ ধাৰ বিষ্ণু শ্যামলা প্ৰীতবা শশমহ কৌস্তভ উদ্ভাসিত রসিত বন মালা বিভূষিত তোমাতে লইলু না রায়ণ করা কি পায় বারে নারায়ণ করা ভব নদী পার নারায়ণ প্রভু তোমাতে শরণ লইলু নারায়ণ তোমাতে শরণ লইলু নারায়ণ করা কি পায় পার নারায়ণ করা ভব নদী পার নারায়ণ তুমি ব্রহ্মা
সরাসর জগতর তুমি এই ঈশ্বর সরাসর জগতর তুমি এই ঈশ্বর তোমাতে খর লইলু না রায়ণ নারায়ণ নারায়ণ এই যে আমিও যাও নিজ করে মতো সঙ্গ গ্রহণ